মুখ্যমন্ত্রীর কনভয়ৰ খুন্দাত আহত হল দুজন। শিবসাগরের পর যোরহাট অভিমুখী মুখ্যমন্ত্রীর কনভয়ৰ খুন্দাত আহত হয়েছে লোক দুজন। লাহদৈগর মেলেং অঞ্চলত সংঘটিত হয়েছে এই দুর্ঘটনা। AS03S4510 নম্বরের বাইকত আহিছিল দুই যুবক। আহত হওয়া লোক দুজন ক্রমে দীপক বরা আর সুনু বরা বলে জানিব পৰা গৈছে। আমি ইপিনে পাই লাহেকে ৰৈছিলোঁ, ৰলোৱে আৰু কিবা ধৰি লওক, এদিন কি হ'ল কি হ'ল ইপিনেখনো হেৰিটো কিনে কি জানি ইমান এটা নাজানো। কি গাড়ী আছিলে? পুলিচৰ গাড়ী? পুলিচৰ গাড়ী। ক'ত দুখ পাইছে আপোনালোক? মই এই ভৰিত পালোঁ, ইয়াৰ ডাঙৰিত পালোঁ, তাৰপৰা এনেকুৱা খিলাগুৰিত পাইছোঁ। মেডিকেল কৰালে নেকি? মেডিকেল কৰালে। কি নাম দুইজনৰ? মোৰ নাম দীপক বৰা। তেখেতৰ নাম কি? মুকলি হল ডাটা মেশিনৰ নতুন শ্ব'ৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।